নমস্কাৰ সৰ্বিদসকল, চৰকাৰী কৰ্মচাৰীৰ টেক্সত ৰেহাই সম্বন্ধীয় এটা ভাল খবৰ প্ৰকাশ পাইছে। হয় সৰ্বিদসকল, আপোনালোকে ঠিকেই শুনিছে। আজি কেন্দ্ৰীয় কেবিনেটৰ বাজেটত মাননীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন বাইদেউদেৱে চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে এটা ভাল খবৰ ঘোষণা কৰিছে। সেয়া হ'ল, যদিহে আপোনালোকৰ উপাৰ্জন 7 লাখৰ ভিতৰত হয় তেনেহ'লে আপোনালোকে কোনো ধৰণৰ টেক্স দিব নালাগে, সেয়া আপোনালোকৰ ফ্ৰী হ'ব। এয়া শুনকচোন তেখেতে কি কৈছে। To increase the rebate limit to 7 lakh in the new tax regime. Thus, persons in the new tax regime with income up to 7 lakhs will not have to pay any tax at all. হয় সৰ্বিদসকল, আপোনালোকে ঠিকেই শুনিছে যে এতিয়াৰ পৰা বছৰত যদিহে 7 লাখ টকা উপাৰ্জন কৰা কোনো কৰ্মচাৰীয়ে নাইবা কোনো ব্যক্তিয়ে কোনো ধৰণৰ টেক্স দিব নালাগে, তাৰমানে তেওঁলোকৰ কাৰণে টেক্স ফ্ৰী হ'ব। তাৰমানে আপোনালোকৰ উপাৰ্জিত ধন 7 লাখৰ ভিতৰত যদি হয় তেনেহ'লে কোনো ধৰণৰ টেক্স চৰকাৰক দিবলগীয়া নহ'ব, যাৰ ফলত মধ্যম বৰ্গৰ নাগৰিকৰ লগতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকল উপকৃত হ'ব। আৰু যিসকল ছাৰ বাইদেউৰ ইয়াতকৈ বেছি দৰমহা তেনেহ'লে আপোনালোকে এই টেবুলখন লক্ষ্য কৰিব, যাৰ ফলত 7 লাখতকৈ তেওঁলোকে কোনো ধৰণৰ টেক্স দিব নালাগিব। আৰু 7 লাখতকৈ বেছি হ'লে 0-3 লাখৰ ভিতৰত 0-3 লাখৰ ভিতৰত টেক্স ফ্ৰী হ'ব। তাৰপিছত 3-6 লাখৰ ভিতৰত 15,000 টকা দিব লাগিব, আনহাতে 6-9 লাখৰ ভিতৰত 45,000 টকা দিব লাগিব। আৰু এনেকৈ আপোনালোকে এই টেবুলটো চাব, যাৰ ফলত আয়কৰৰ নতুন সীমা ঘোষণা, বছৰি 7 লাখ টকা উপাৰ্জন পৰ্যন্ত দিব নালাগিব কোনো ধৰণৰ কৰ নাইবা টেক্স, চৰকাৰী কৰ্মচাৰীসকলে কোনো ধৰণৰ টেক্স দিব নালাগিব, যাৰ ফলত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চৰকাৰী কৰ্মচাৰীসকলে যথেষ্ট পৰিমাণে উপকৃত হ'ব। সেয়েহে ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত সেউজীয়া খবৰ প্ৰতি থকাৰ বাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ।